ভুল মানুহে যিমানেই মধুৰ কথা নকওঁক কিয় এদিন ই আপোনাৰ বাবে ৰোগ হৈ পৰিব আৰু সঁচা মানুহজন যিমানেই তিতা যেন অনুভৱ নহওক কিয় আপোনাৰ বিপদৰ সময়ত ঔষধ হৈ আপোনাৰ বাবে উপযোগী হ'ব আচৰিত নহয়নে আমাৰ এই সমাজখন যিখন সমাজে বৰণ টকা পইচা জাতি প্ৰতিপত্তি চাকৰি আৰু সৌন্দৰ্য চাই বিয়া বাৰু তথা সম্পৰ্ক কৰিবলৈ আগবাঢ়ে সেইখন সমাজে আকৌ সকলোৰে আগত কয় ভগৱানে জোৰা লগাই পঠাইছে সফলতা একেদিনাই কেতিয়াও নাহে সফলতা পাবৰ বাবে এই কামবোৰ কৰিব লাগিব তথা মানি চলিব লাগিব সকলোতকৈ প্ৰথমতে এটা লক্ষ্য নিৰ্ধাৰণ কৰি লওক লক্ষ্য নথকাকৈ জীৱনত সফলতা পাম বুলি আশা কৰাটো ভুল জীৱনৰ পৰা এলাহ নামৰ গুণটো দূৰ কৰক সদায় নিজৰ লক্ষ্যত মনোনিৱেশ কৰক সময়ক মেনেজ কৰিবলৈ শিকক মনোযোগেৰে শুনিবলৈ শিকক নিজৰ আত্মবিশ্বাস অটুট থাকিব লাগিব সকলোৰে প্ৰতি ভাল ভাৱ ৰাখক সদায় সৎ হ'বলৈ শিকক কথা কোৱাৰ ধৰণ শিকক ইতিবাচক হ'বলৈ শিকক সদায় শিকি থকা মন এটা লগত লৈ থাকক নিজকে কেতিয়াও দুৰ্বল বুলি নাভাবিব নিজকে সদায় শক্তিশালী আৰু ভাল বুলি ভাবক এবাৰ এটা সিংহই এজন খেতিয়কৰ সুন্দৰী জীয়েকক বিয়া পাতিব বিচাৰিলে খেতিয়ক কিন্তু বিয়া দিবলৈও সাজু নহয় কিন্তু ভয়তে সিংহক নিদিওঁ বুলি কোৱাৰ সাহসো তেওঁৰ নাই বহুত চিন্তা কৰি খেতিয়কে সিংহটোৰ লগত কথা পাতিলে আৰু সিংহৰ আগত স্বত্ব ৰাখিলে যে যদি খেতিয়কৰ জীয়েকক বিয়া পাতিব বিচাৰে তেতিয়াহ'লে তোমাৰ নিজৰ দাঁত আৰু নখবোৰ উভালি পেলাব লাগিব কাৰণ তোমাৰ দাঁত আৰু নখলৈ মোৰ ছোৱালীয়ে ভয় কৰে কৃষকৰ সুন্দৰী জীয়েকক বিয়া কৰাৰ লোভত কৃষকৰ স্বত্বত একো চিন্তা নকৰিয়েই সন্মতি দিলে আৰু নখ দাঁতবোৰ উভালি পেলালে দাঁত নখ নোহোৱা হ'ল সিংহটো শক্তিহীন হৈ পৰিল কৃষকে তাৰে সুযোগ লৈ সিংহক লাঠিৰে পিটি পিটি মাৰিলে আমি এই কাহিনীৰ পৰা এইটোৱেই শিক্ষা ল'ব পাৰোঁ যে কেতিয়াও কিবা এটা পোৱাৰ লোভত নিজৰ শক্তিক হেৰুৱাব নালাগে আন কোনোবাই আপোনাৰ শক্তিলৈ যেতিয়া ভয় কৰে সমস্যা হিচাপে লয় তেতিয়া তেওঁলোকে আপোনাৰ আগত মিছা প্ৰলোভন দি আপোনাক আপোনাৰ পথৰ পৰা আঁতৰাই পেলাবলৈ চেষ্টা কৰে সেইবাবে লোভত পৰি কেতিয়াও নিজৰ শক্তিক নষ্ট নকৰিব যিমানেই ডাঙৰ ঘটনা নহওক কিয় সেই ঘটনাৰ বিষয়ে কোনো মূৰ্খই যি বুলি ধাৰণা কৰি লয় সেইটোৱে শুদ্ধ বুলি মানি লয় এনে মূৰ্খৰ সন্মুখত বুদ্ধিৰ কথা তথা প্ৰকৃত কথাকৈ লাভ নাই মনে মনে থাকক কাৰণ নতুন দৃষ্টিকোণৰ পৰা কিবা এটা বুজিবলৈ তেওঁলোকৰ ইমান বুদ্ধিমত্তা নাই তেওঁলোকে ভাবে যে যিবোৰ কথা তেওঁলোকে সঠিক বুলি বিশ্বাস কৰে সেইবোৰহে সঠিক বাকী সকলোবোৰ ভুল সেইবাবেই তেওঁলোকৰ বুদ্ধিমত্তা এটা সময়ত আৱদ্ধ হৈ পৰে এনেলোকৰ কথাত হয় ভৰ দিয়াই প্ৰকৃত জ্ঞানীৰ কাম যদি আপুনি বিফল হয় তেন্তে মানুহে আপোনাৰ ভুলবোৰ গণনা কৰিবলৈ আৰম্ভ কৰে আৰু আপুনি সফল হ'লে একেখিনি মানুহে আপোনাক প্ৰশংসা কৰিবলৈ আৰম্ভ কৰে সেইবাবে আনৰ কথাত নহয় নিজৰ কামত গুৰুত্ব দিয়া উচিত যিবোৰ মানুহ ইতিমধ্যে বদনামী হৈছে সেই লোকসকলেহে বেয়া কাম কৰি ফুৰে আৰু আনৰ কথা পাতি ঘূৰি ফুৰিবলৈও অনেক সময় থাকে অন্যথা বিখ্যাত মৰ্যাদাপূৰ্ণ আৰু কৰ্ম কৰা লোকসকলৰ কাম দায়িত্বৰ হেঁচাত নিজকে নিজে কিছু সময় দিবলৈকো সময় নাথাকে আৰু সেইসকলে আনৰ ভাল বেয়াৰ বিষয়ে চিন্তা কৰিবলৈ বা আলোচনা কৰিবলৈ ক'ত সময় পাব এনেধৰণৰ মটিভেশ্যনেল ভিডিঅ' পাই থাকিবলৈ মোৰ চেনেলটো ছাবস্ক্রাইব কৰি ৰাখিবলৈ নাপাহৰিব পুনৰ অন্য এটা ভিডিঅ'ৰ সৈতে লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিৰ এই খণ্ডটোৰ পৰা বিদায় লৈছোঁ ধন্যবাদ